তোমালোকৰ মই প্ৰায়বোৰ ভিডিঅ'ত কমেণ্ট ছেকশ্যনত দেখোঁ যে B.Ed কৰা শিক্ষাৰ্থীসকলে LP ছেকশ্যনত এপ্লাই কৰিব পাৰিবনে নাই বা তেওঁলোকে তাত জব পাবনে নাই এইটো কথা প্ৰায় শিক্ষাৰ্থীয়ে সুধি থাকে আৰু এটা কথা বহুত শিক্ষাৰ্থীয়ে এইটোও সুধি থাকে যে যিসকল শিক্ষাৰ্থী ইতিমধ্যে B.Ed কৰিছে অথচ তেওঁলোকে LP স্কুলত কৰি আছে তেওঁলোকৰ চাকৰি যোৱাৰ আশংকা কিবা আছে নেকি তো তেনেকুৱা ধৰণৰ সম্পূৰ্ণ আপোনালোকৰ এই কুৱেশ্যনবোৰৰ অৱসান ঘটাবলৈ আপোনালোকৰ বাবে সুপ্ৰিম কোৰ্টে ইতিমধ্যে এটা ভাৰ্ডিক্ট দিছে অৰ্থাৎ ৰায়দান এটা দিছে আৰু সেই ৰায়দান মতে কোনসকল শিক্ষাৰ্থী অৰ্থাৎ D.El.Ed আৰু B.Ed সংক্ৰান্তত সুপ্ৰিম কোৰ্টে এটা স্পষ্ট নিৰ্দেশনা জাৰি কৰিছে যে কোনসকল শিক্ষাৰ্থী B.Ed থকা শিক্ষাৰ্থীসকলে কোনটো কেটেগৰীত এপ্লাই কৰিব পাৰিব আৰু D.El.Ed থকা শিক্ষাৰ্থীসকল কোনবোৰ কেটেগৰীত চাকৰি লাভ কৰিব পাৰে তো তোমালোকৰ তেতিয়ালে ভিডিঅ'টি হ'বলৈ গৈ আছে বহুত ইনফৰ্মেটিভ যদি শেষলৈকে চাব আৰু এনে ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এতিয়া পৰ্যন্ত যদি সাবস্ক্ৰাইব কৰে সাবস্ক্ৰাইব কৰি মোক আগলৈ এনে ধৰণৰ নতুন ভিডিঅ' বনাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ তোমালোক আজিৰ মূল ভিডিঅ'টিলৈ আমি আগবাঢ়ো তোমালোকৰ এইটো হৈছে সুপ্ৰিম কোৰ্টৰ এটা ভাৰ্ডিক্ট হয় ৰায়দান হয় আৰু এই ৰায়দানটো আপোনালোকে যদি চাই যোৱা 28 আগষ্ট তাৰিখে পাব্লিছ কৰিছে আপোনালোকে ইয়াত দেখিব আমি যদি লাষ্টত চাওঁ ইয়াত চাওক আগষ্ট 28 2024 তো ইয়াৰ যিটো ৰায়দান এই ৰায়দানটো আগষ্ট 28 তাৰিখে দিছে সুপ্ৰিম কোৰ্টে আৰু এই ৰায়দানটোনো কি আছে বা B.Ed আৰু D.El.Ed সংক্ৰান্তত কিনো কৈছে আপোনালোকে ইয়াত গম পাই যাব তো প্ৰথমতে আমি অৰ্ডাৰটো যদি চাওঁ তো ইয়াত কৈছে ইন দেৱেশ শৰ্মা ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া অৰ্থাৎ ইউনিয়ন অফ ইণ্ডিয়া আৰু দেৱেশ শৰ্মাৰ মাজত যি কেছ আছিল এই কেছটো তেওঁলোকে ইয়াত কৈছে দেয়াৰ ৱাজ বিফৰ আছ এ চেলেঞ্জ টু দ্য জাজমেণ্ট অফ দ্য ৰাজস্থান হাইকোৰ্ট ডেট 25/11/2021 where it was held that the appointment of primary school teachers, that is teachers of class 1 to class 5, the essential qualification is D.El.Ed, that is diploma in elementary education, and not B.Ed, bachelor in education, and B.Ed qualified candidates were held to be disqualified. তো এই ৰায়দানটো 2021 তাৰিখে ৰাজস্থান হাইকোৰ্টে দিছিল আৰু এই যেটো ৰায়দানৰ ভিত্তিত ৰাজস্থান হাইকোৰ্টৰ যেটো ভিত্তিত তেওঁলোকে পিছত ৰাজস্থান হাইকোৰ্টৰ পাছত আকৌ কি কৰিছে বিফৰ দ্য ৰাজস্থান হাইকোৰ্ট দ্য নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন অৰ্থাৎ NCTE notification dated 28/6/2028 by which B.Ed qualified candidates were held eligible was inter alia under challenge. In our judgment that 11/8/2023 we have upheld the division bench under order of Rajasthan High Court and affirmed the findings that the essential qualification for appointment as primary school teacher is elementary in education, diploma in elementary education, and not B.Ed. Consequently, the NCTE notification dated 28/6/2028 and the regulation made therein by which B.Ed was made a qualification were quashed and set aside. তো ইয়াত কৈছে যে D.El.Ed যেটো হ'ব D.El.Ed টো কেৱল মাত্ৰ LP প্ৰাইমাৰী সেকশনৰ কাৰণে আৰু B.Ed-ৰ কাৰণে তেওঁলোকে কৈছে appointment as primary school teacher in diploma in elementary education, not B.Ed. So is diploma in elementary education to D.El.Ed to may compulsory আৰু ইয়াত কৈছে B.Ed-ৰ compulsory নহয় B.Ed নহয় যেটো কোৱালিফিকেশন মেইন কোৱালিফিকেশনটো হৈছে D.El.Ed not B.Ed বুলি কৈছে আৰু কৈছে যে the above judgment of Devesh Sharma was delivered on 11/8/2023 and thereafter review application clarification etc keep coming up mainly from such candidates who were having B.Ed qualification and were selected and appointed by different states in the recent selection process for primary school teachers. We had heard all such applicants at length and clarified that such B.Ed qualified candidates who were selected and appointed prior to our decision in Devesh Sharma prior to 11/8/2023 shall not be disturbed as there was a special equity in their favor. Therefore, our judgment would be prospective in nature and will not disturb the appointments of such candidates who had already been appointed prior to the judgment in Devesh Sharma, that is prior to 11/8/2023. This is what was clarified in our order dated 8/4/2024. তো ইয়াত কৈছে যে যিসকল ক্যান্ডিডেট ইতিমধ্যে B.Ed আছে কিন্তু তেওঁলোকে প্ৰাইমাৰী সেকশনত জব কৰি আছে তেওঁলোকৰ কাৰণে কোনো ডিস্টাৰবেন্স নহব বুলি কৈছে যদিহে তেওঁলোকে
11 আগষ্ট 2023 আগত চাকৰি পাইছে আৰু যিসকল শিক্ষাৰ্থী DLED নাই B.Ed আছে অথচ তেওঁ প্ৰাইমাৰী ছেকশ্যনত জব কৰি আছে আৰু তেওঁৰ জব যিটো হৈছে 11 আগষ্ট 2023 পাছত যদি পাইছে তেওঁলোকৰ কিন্তু কোৱালিফিকেশ্যনটো বা তেওঁলোকৰ যিটো এপইণ্টমেণ্ট সেইটো এপইণ্টমেণ্টটো ডিষ্টাৰ্বেঞ্চ হ'ব সেই বুলি কৈছে আৰু তাৰ আগৰ পোৱা শিক্ষাৰ্থীসকলৰ কোনো ডিষ্টাৰ্বেঞ্চ নাহিব বুলি কৈছে আৰু ইয়াত কৈছে এজ ইট appears that a large number of candidates with B.Ed degree had already been appointed on the basis of eligibility criteria specified by the educational authorities. We don't think it to be equitable to effect their removal. We accordingly hold that the judgment delivered by this bench 11th August 2023 shall have prospective operation, but prospective operation of this judgment shall be only for those candidates who were appointed without any qualification or condition imposed by any court of law to the effect that their appointment would be subject to final outcome of the case which might have had been instituted by them, and such candidates were in regular employment without any disqualification and were appointed in pursuance of a notice of advertisement where B.Ed was stipulated to be valid qualification. Service of only such candidates shall not be disturbed because of this judgment. We make it clear that this benefit is only for those candidates for the candidates who were appointed prior to the date our judgment was delivered on 11 August 2023. Mere selection of such candidates or their participation in the process will not entitle them for a benefit under our present order. So, এই অৰ্ডাৰটো তেওঁলোকে পাব্লিছ কৰাৰ আগত যিসকলে এপইণ্টমেণ্ট পাইছে তেওঁলোকৰ কাৰণে কোনো ধৰণৰ ডিষ্টাৰ্বেঞ্চ নহ'ব, কোনো ধৰণৰ অসুবিধা নহ'ব। কিন্তু এই অৰ্ডাৰটো পাব্লিছ হোৱাৰ পিছত যদি যিসকলে পাইছে তেতিয়াহ'লে তেওঁলোকৰ ক্ষেত্ৰত কি হ'ব, জব যোৱাৰ যিটো শংকা সেইটো সদায় থাকিব এই বুলি কৈছে। তেওঁলোকে খালি অবজাৰ্ভ কৰিব আৰু তেওঁলোকে সেইটো চাব, যদি তেওঁ সেই তাৰিখৰ পিছত পাইছে তেতিয়াহ'লে তেওঁৰ চাকৰি যাব পাৰে। After our clarification on 8/4/2024 there should not have remained any doubts আৰু 8/4 অৰ্থাৎ 8 এপ্ৰিল 2024 তাৰিখে সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ দিয়াৰ পাছত তেনেধৰণৰ কোনো ডাউট নাই। Yet clarification and review application kept coming up in one form or other which well or dismissed. তো যিসকলে এতিয়া এপ্লাই কৰিব B.Ed থকা স্বত্তেও তেওঁলোকে সুবিধা দিব লাগে বুলি যদি তেওঁলোকে এপ্লাই কৰে দেন সেইটো ডিছমিছ কৰা হ'ব। Now in the present bench of petitions the same question has again come up before this court, this time arising our judgment of Chhattisgarh High Court which has only been passed following our order in Devesh Sharma. তো বিভিন্ন ধৰণৰ হাইকোৰ্টত এই কুৱেশ্যন গৈছে আৰু সেই হাইকোৰ্টৰ যি কুৱেশ্যনসমূহ পুনৰ আকৌ সুপ্ৰিম কোৰ্টলৈ পঠাইছে আৰু এই সুপ্ৰিম কোৰ্টৰ সেইটো কাৰণে এই অৰ্ডাৰটো পুনৰ পাব্লিছ কৰিছে আৰু এই অৰ্ডাৰৰ ভিত্তিত যিসকলৰ D.El.Ed আছে D.El.Ed থকা শিক্ষাৰ্থীসকলে প্ৰাইমাৰী ছেকশ্যনত জব কৰিব পাৰিব আৰু যিসকল B.Ed আছে অৰ্থাৎ B.Ed শিক্ষাৰ্থীসকল কেৱল মাত্ৰ হাইস্কুল হাই ছেকেণ্ডেৰীবিলাকত কৰিব পাৰিব। ওপৰেঞ্চি তেওঁলোকে ME ছেকশ্যনত কৰিব পাৰিব। প্ৰাইমাৰী ছেকশ্যনত লোৱাৰ প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰী আছে। আপাৰ প্ৰাইমাৰীত তেওঁলোকে পাৰিব কিন্তু লোৱাৰ প্ৰাইমাৰীত তেওঁলোকে নোৱাৰে। তো লোৱাৰ প্ৰাইমাৰীত কেৱল মাত্ৰ D.El.Ed প্ৰয়োজনীয় হ'ব। D.El.Ed যদি থাকে লোৱাৰ প্ৰাইমাৰীত পাব, আদাৰৱাইজ যদি তেওঁ B.Ed আছে অথচ তেওঁ লোৱাৰ প্ৰাইমাৰীত এপ্লাই কৰিছে তেতিয়াহ'লে তেওঁ জব নেপায় বা তেওঁলোকে নেপাব পাৰে, কাৰণ এই অৰ্ডাৰটোৰ ভিত্তিত কোনেও নেপায়। তো আৰু তেওঁলোকে কেৱল মাত্ৰ আপাৰ প্ৰাইমাৰীলৈকে এপ্লাই কৰিব পাৰিব। আকৌ কৈছে যে দ্য হাইকোৰ্ট ইন ইটছ জাজমেণ্ট ডেট 2/4/2024 declared all such candidates having B.Ed qualification to be ineligible and disqualified for selection to the post of primary school teachers following the decision of this court in Devesh Sharma. তো ইয়াত সেইটোৱে কৈছে যে তেওঁলোকে ডিক্লেয়াৰ কৰিছে যে হেভিং B.Ed qualification to be ineligible অৰ্থাৎ ইনএলিজিবল হ'ব এণ্ড ডিছকুৱালিফিকেশ্যন পাব ফৰ ছিলেকশ্যন টু দ্য পোষ্ট অফ প্ৰাইমেৰী স্কুল টিচাৰ্ছ অৰ্থাৎ প্ৰাইমেৰী স্কুল টিচাৰ্ছৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত B.Ed কেণ্ডিডেটছৰ যিটো কোৱালিফিকেশ্যন যিটো ইনএলিজিবল হ'ব B.Ed কেণ্ডিডেট লোৱাৰ প্ৰাইমাৰীৰ ক্ষেত্ৰত, আপাৰ প্ৰাইমাৰীৰ ক্ষেত্ৰত তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু কৈছে এডমিটেবলি ইন দ্য প্ৰেজেণ্ট কেছ এপইণ্টমেণ্ট অৰ্ডাৰ্ছ ইন ফেভাৰ অফ B.Ed কেণ্ডিডেটছ ৱেৰ ইছ্যুড ইন ছেপ্টেম্বৰ 2023 বাই দ্য ষ্টেট Chhattisgarh that is after the date of our judgment in Devesh Sharma which was delivered on 11/8/2023. We have already held in our order dated 8/4/2024 that such candidates cannot be given any relief. তো ছত্তীশগড়ত কি হৈছে ছেপ্টেম্বৰ 2023
B.Ed candidate সকলক এই প্ৰাইমাৰী টিচাৰ্ছৰ যিটো জব সেইটো দিয়াৰ ব্যৱস্থা কৰা হৈছিল, এপইণ্টমেণ্ট দিয়া হৈছিল। তো সেইটো ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে কৈছে যে এইটো ৰিলিফ দিয়া নহ'ব, যিহেতুকে অৰ্ডাৰ যোৱা 11 আগষ্ট তাৰিখে পাব্লিছ হৈছে। 11 আগষ্টৰ পাছত অৰ্থাৎ ছেপ্টেম্বৰত তেওঁলোকে এপইণ্টমেণ্ট দিছে। চ' এই যিটো এপইণ্টমেণ্ট, এই এপইণ্টমেণ্টৰ যিটো কেণ্ডিডেটছৰ সেইটো কেঞ্চেল হ'ব। Candidates cannot be given any relief, কোনো ধৰণৰ ৰিলিফ দিয়া নহ'ব বুলি কৈছে। Before the Chhattisgarh High Court, petition were filed by the candidates holding diploma in elementary education challenging the eligibility of B.Ed candidates on the grounds that they were not entitled to the appointment or to the appointed as primary school teachers. In their defense, the B.Ed candidates had argued that B.Ed is one of the qualifications for appointment of elementary school teachers under the applicable rules, that is Chhattisgarh School Education Service, Educational and Administrative Cadre, Recruitment and Promotion Rules 2019, and thus they have the necessary qualification. So, যিটো যিসকল D.El.Ed শিক্ষাৰ্থীসকলৰ লগত B.Ed থকা শিক্ষাৰ্থীসকলৰ মাজত যিটো তেওঁলোকৰ মাজত যিটো ক্লেছ, সেই ক্লেছটো ইয়াত দেখা পৰিছে। আৰু তেওঁলোকৰ মাজত ক্লেছ হৈছে কি যে D.El.Ed শিক্ষাৰ্থীসকলে কৈছে যে B.Ed শিক্ষাৰ্থী এলিজিবল নহয়, আৰু B.Ed শিক্ষাৰ্থীসকলে তেওঁলোকৰ যিটো ডিফেন্সত তেওঁলোকে সেই ছত্তীশগড় এডুকেশ্যন যিটো ছাৰ্ভিচ ৰুলছ, সেই ৰুলছটো তেওঁলোকে কৈছে বুলি কৈছে। অল দ্য ছেম এপ্লাইজ of the order of this court in Devesh Sharma, that division bench of Chhattisgarh High Court had passed an interim order, that is 21/8/2023, whereby the recruitment process was directed to be kept in abeyance as regards B.Ed candidate. This is what was said. ইয়াত কৈছে সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ দিয়াৰ পাছত ছত্তীশগড় হাইকোৰ্টেও এই অৰ্ডাৰটো পাব্লিছ কৰিছে। তো বন্ধুসকল, তেতিয়াহ'লে এই ভিডিঅ'টিত মই বেছি দীঘলীয়া নকৰোঁ। এই ভিডিঅ'টি জনোৱাৰ বা এই ৰায়দানটো আপোনালোকক জনোৱাৰ মেইন কাৰণটো হৈছে বহুত শিক্ষাৰ্থীয়ে সুধি থাকে যে B.Ed শিক্ষাৰ্থীসকলে কোনটো কেটেগৰীত এপ্লাই কৰিব পাৰিব। তো আপোনালোকে এই ৰায়দানৰ পৰা ক্লিয়াৰ হৈছে যে আপোনালোকে যদি B.Ed আছে তেতিয়াহ'লে আপোনালোকে লোৱাৰ প্ৰাইমাৰী যিটো LP ছেকশ্যনত এপ্লাই কৰিব নোৱাৰে, কিন্তু আপাৰ প্ৰাইমাৰী, হাই স্কুল, হাই ছেকেণ্ডেৰী এইবিলাকত আপোনালোকে এলিজিবল হ'ব, এপ্লাই কৰিব পাৰিব। তো বন্ধুসকল, তেতিয়াহ'লে আৰু এফালে হাই ছেকেণ্ডেৰীৰ কাৰণে কিন্তু আপোনালোকৰ মাষ্টাৰ ডিগ্ৰীটো লাগিব। মাষ্টাৰ ডিগ্ৰী যদি থাকে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। আদাৰৱাইজ যদি গ্ৰেজুৱেট হয় দেন আপুনি হাই স্কুল আৰু আপাৰ প্ৰাইমাৰী ছেকশ্যনত এপ্লাই কৰিব পাৰিব। তো এইটোৱে কৈছে, বেলেগ একো নাই। তো আপোনালোকে ক্লিয়াৰ হৈ লওক যে যিসকল B.Ed শিক্ষাৰ্থী আছে, B.Ed শিক্ষাৰ্থীসকলৰ কাৰণেও আপাৰ প্ৰাইমাৰী ছেকশ্যনটো খোলা আছে। তেওঁলোকে CTET দিব পাৰিব, আৰু CTET দি পেলাই তেওঁলোকে আপাৰ প্ৰাইমাৰী এতিয়া পোষ্ট ওলাব, যিহেতুকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইতিমধ্যে ঘোষণা কৰিছে যে পোষ্ট ওলাব LP এণ্ড আপাৰ প্ৰাইমাৰী ছেকশ্যনত। তো বহুত পোষ্ট ওলাব, যিহেতুকে ভেকেঞ্চি বহুত আছে। 25 মাৰ্চলৈকে বহুত টিচাৰ ৰিটায়াৰমেণ্ট ল'ব। তো সেই ভেকেঞ্চিসমূহ তেওঁলোকে উইদিন ছেপ্টেম্বৰ এণ্ড অক্টোবৰ তেওঁলোকে নটিফিকেশ্যন বা এডভাৰটাইজমেণ্ট পাব্লিছ কৰাৰ কথা কৈছে। চ' যিসকল B.Ed শিক্ষাৰ্থীসকলেও এপ্লাই কৰিব পাৰিব ইফ যদি তেওঁলোকে CTET কোৱালিফাই কৰিছে। তো বন্ধুসকল, তেতিয়াহ'লে যিসকল শিক্ষাৰ্থী 2024 বৰ্ষৰ জানুৱাৰী ছেশ্যনত CTET কোৱালিফাই কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে কেৱল মাত্ৰ LP ছেকশ্যনত নোৱাৰিব, আপাৰ প্ৰাইমাৰী ছেকশ্যনত পাৰিব। তো বন্ধুসকল, তেতিয়াহ'লে এইটো আছিল ভিডিঅ'টি, আৰু আশা কৰিছোঁ এই ভিডিঅ'টি আপোনালোকক B.Ed আৰু D.El.Ed সংক্ৰান্তত সম্পূৰ্ণ যিটো কনচেপ্ট সেইটো ক্লিয়াৰ কৰি দিছে, কোনটো ছেকশ্যনত আপোনালোকে এপ্লাই কৰিব পাৰিব, কোনটোত নোৱাৰিব। তো বন্ধুসকল, তেতিয়াহ'লে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। জয় আই অসম।